और इससे और ज्यादा नहीं बोल सकेगा। তেওঁলোকে নাজানে এতিয়া কলৈ যাব, ক'ত থাকিব, কি কৰিব। তেওঁলোকে একমাত্ৰ জানে কিছু সময়ৰ পাছতে হয়তো ঘৰখন নদীত জাহ যাব। বান গৰাখহনীয়াৰ সৈতে অসমবাসী চিৰ পৰিচিত। প্ৰতি বছৰে নদীৰ বুকুত বিলীন হৈ যায় হাজাৰ হাজাৰ সপোন। সেয়া এতিয়া নতুন কথা নহয়, কিন্তু তাৰ মাজৰে কিছুমান দৃশ্যই চকু সেমেকাই তোলে ভুক্তভোগীৰ উপৰিও। সমগ্র অসমতে এতিয়া বান, কৰবাত কৃত্রিম, কৰবাত প্রাকৃতিক। লখিমপুর ধেমাজির কথা নিশ্চয় নকলেও হব। বান বুলিলেই মনলৈ আহে জিলা দুখনের কথা। সম্প্রতি লখিমপুরত এক অবর্ণনীয় পরিবেশ। বানত ডুবিছে হাজার হাজার পরিয়ালর সপোন। অনুরূপ দৃশ্য বিহপুরিয়াতো। এও বিহপুরিয়ার প্রেমী ইসু সাংহা। সাংহা পেশাত এগৰাকী গাড়ি চালক। দিনৰ দিনটো গাড়ী চলাই লাভ কৰা টকাকেইটাৰে সাতজনীয়া পৰিয়ালটো পোহপাল দিয়াৰ পাছত যি দুপইচা বাছে তাৰেই সাঁচি সাঁচি এইখন ঘৰ সাজিছিল তেওঁ। সপোনৰ ঘৰখনত বৃদ্ধা মাতৃসহ সাতজনীয়া পৰিয়ালটো সুখেৰে থাকিবলৈ লোৱা কেইদিনো হৈছিল। ভৰা দিক্ৰং আহি চোতাল পালেহি। উফন্দি উঠা দিক্ৰং নদীয়ে মুহতিয়াই নিবলৈ ধৰিলে সকলো। কিছু সময়ৰ পাছতে ইছু চাংহাৰ ঘৰখনো হয়তো জাহ যাব। সেই আশংকাত সকলো ত্যাগ কৰি ঢাপলি মেলিলে নিৰাপদ স্থান বিচাৰি। কিন্তু কলৈ যাব তেওঁ নাজানে। ঘৰটো মই বনাইছিলোঁ, মানে বহুত কষ্ট কৰি পইচা সাঁচি মেলি গাড়ী চলাই কিবা কৰি ঘৰটো বনাইছিলোঁ। কিন্তু মোৰ ল'ৰা ছোৱালী লৈ বা মই মাইকী মেৰি লৈ এতিয়া মই ক'ত থাকিম, কি কৰিম, সেইটোতো মানে এয়াও বিহপুৰীয়াৰে দৃশ্য। বিহপুৰীয়াৰ ডঙিবিলত দিক্ৰং নৈয়ে কাল ৰূপ ধাৰণ কৰি প্ৰায় দহটাকৈ পৰিয়ালক কৰিলে অঘৰি। ইফালে খহনীয়াৰ পৰা নিজৰ আপোন ঘৰখন বচাবলৈ গৈ গুৰুতৰভাৱে আঘাতপ্ৰাপ্তও হ'ল এজন যুৱক। আহত ঘনশ্যাম ছেত্ৰী নামৰ যুৱকজনক ভৰ্তি কৰাবলগীয়া হ'ল হাস্পতালত। এইসমূহ কেৱল উদাহৰণ। সমগ্ৰ লখিমপুৰ জিলাৰ লগতে বিহপুৰীয়াত এতিয়া সুলভ হৈ পৰিছে এনে বহু কৰুণ দৃশ্য। অভিশাপ হৈ ধৰা দিছে সৰু বৰ প্ৰতিখন নদী। চাণক্য বৰুৱাৰ প্ৰতিবেদন, লোকেল 18।